ব্যৱহাৰে মেজি লৈ সাজু হৈছে কংক্ৰিটৰ মহানগৰবাসী যাতে বিহুৰ তেওঁলোকে আনন্দ লব পাৰে ৰেডিমেড পিঠাল আৰু সমান্তৰালভাৱে এবাৰ যদি চাই তেতিয়াহলে মহানগৰীৰ প্ৰান্তে প্ৰান্তে এইদৰে ৰেডিমেড মেজি লৈ সাজু হৈছে ব্যৱহাৰসকল যো সৌদিখে যদি চাই তেতিয়াহলে উৰুকাৰ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে বৰ্তমান আমি উপস্থিত আছো 6 মাইলত আৰু 6 মাইলত যদি চাই তেতিয়াহলে উৰুকাৰ পূৰ্বে একাংশ ব্যৱহাৰে কংক্ৰিটৰ মহানগৰবাসীক বিহুৰ মাদকতা দিয়াৰ উদ্দেশ্যে তেওঁলোকে এইদৰে ৰেডিমেড মেজি লৈ তেওঁলোকে সাজু হৈছে আমি পোনপটীয়াভাৱে দেখুৱাবলৈ চেষ্টা কৰিছোঁ কংক্ৰিটৰ মহানগৰবাসী যাতে এইদৰে ৰেডিমেড মেজিৰ জৰিয়তে ভোগালী বিহুৰ মাদকতা লাভ কৰিবলৈ সক্ষম হয় তাৰ ব্যৱস্থা হাতত লৈছে একাংশ ব্যৱহাৰে ৰেডিমেড মেজিৰ এটা ভাল দিশ এয়া যে যিকোনো ফ্লেট বা বিল্ডিঙত বসবাস কৰা লোকসকলে তেওঁলোকে এইদৰে এই ৰেডিমেড মেজি যিকোনো স্থানলৈ তেওঁলোকে লৈ যাবলৈ সক্ষম হ'ব একাংশ ব্যৱহাৰ আছে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম দাদা এই যি ৰেডিমেড মেজি আপোনালোকে বনাই আছে ক'ৰ পৰা আহিছে আৰু দাম কেনেকৈ নিৰ্ধাৰণ কৰিছে আমি নলবাৰীৰ পৰা আহিছোঁ ইয়াৰ মেজিলৈ দামৰ নিৰ্ধাৰিত আছে আপোনাৰ 300ৰ পৰা প্ৰায় 1500 2000লৈকেও আছে ঠিক তেনেকৈ আমি বিকি আছোঁ এইটো যদি মেজি কোনোবাই লয় এইটো মেজিৰ দাম কিমান হ'ব মেজিৰ দাম 450 টকা এইটো 450 টকা আৰু আপোনাৰ ফোকাশে টকা এইটো ঔষধটো প্ৰায় 1000 টকা 1000 টকা সামগ্ৰী কি কি ইয়াত ব্যৱহাৰ কৰিছে সামগ্ৰী আছে বাঁহ নাৰ এয়াই আৰু এইবাৰ ফাৰ্ষ্ট টাইম আহিছে মই ফাৰ্ষ্ট টাইম আহিছোঁ এইবাৰ অভিজ্ঞতাটো কেনেকুৱা হৈছে অভিজ্ঞতা কিছু হৈছে আৰু আগত দেখি গৈছে লৈছে আপোনাৰ লগত আৰু কেইজন আহিছে মোৰ লগত মোৰ দুজন আছে আৰু দুজন আছে আমি দেখুৱাম কেমেৰা পাৰ্চন অতুল মৰণাই দেখুৱাব 6 মাইলত দেখিবলৈ পাইছে দমে দমে এইদৰে একাংশ ব্যৱহাৰে তেওঁলোকে মেজি লৈ সাজু হৈছে কংক্ৰিটৰ মহানগৰবাসী যাতে বিহুৰ তেওঁলোকে আনন্দ ল'ব পাৰে ৰেডিমেড পিঠাল আৰু সমান্তৰালভাৱে এইবাৰ যদি চাই তেতিয়াহ'লে মহানগৰীৰ প্ৰান্তে প্ৰান্তে এইদৰে ৰেডিমেড মেজি লৈ সাজু হৈছে ব্যৱসায়ীসকল আমি দেখুৱাইছোঁ তেওঁলোকে মেজি সজাত ব্যস্ত হৈ আছে দাদা কেনেকুৱা আশা কৰিছে আৰু কেনেকুৱা বিক্ৰী হৈছে বিক্ৰী সেনেকুৱা দাদা হোৱা নাই হ'ব কেইজনী এতিয়ালৈ সিমান হোৱা নাই কিমানমান বনাইছে মেজি মেজি মোটামুটি 200-300 বছৰ আহিছিল নে এইবাৰ আহিছে এইলৈকে আহিছোঁ এই কেনেকৈ দিছে এইটো অ' দামটো কৈ দিয়ে কলৰ এইটো কলৰ ভোগৰ এইটো কিমান এইটো আছে আচ্ছা আচ্ছা দাদা খেৰ নহয় 200-300-500 এনেকুৱা দাম আছে দাঙি লৈ য'ত ত'ত লৈ যাব পাৰিব পাৰিব আমি দেখুৱাইছোঁ ৰেডিমেড মেজিৰ এটা ভাল দিশ যে যিকোনো বাহনত এই মেজিটো লৈ যাবলৈ সক্ষম হ'ব এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে দেখিবলৈ পাইছে ব্যৱসায়ীসকল সাজু হৈছে কংক্ৰিটৰ মহানগৰবাসীয়ে যাতে বিহুৰ তেওঁলোকে আনন্দ উপভোগ কৰিব পাৰে বিহুৰ মাদকতা ল'ব পাৰে ৰেডিমেড মেজি ল'ব পাৰে তাৰ ব্যৱস্থা সম্পূৰ্ণৰূপে লোৱা হৈছে 6 মাইলত যিসকল মহানগৰবাসী তেওঁলোকে মেজিক ক্ৰয় কৰা নাই বা মেজিক ক্ৰয় কৰিম বুলি ভাবি আছে তেওঁলোকে 6 মাইললৈ আহিব পাৰে কাৰণ 6 মাইলত এইদৰে ৰেডিমেড মেজি তেওঁলোকে লৈ যাবলৈ সক্ষম হ'ব আৰু তাৰপিছতে যিকোনো স্থান ফ্লেট বা বিল্ডিঙত যিসকল লোকে তেওঁলোকে বসবাস কৰি আছে তেওঁলোকে এইদৰে দাঙি লৈ যিকোনো স্থানত তেওঁলোকে এই মেজিটো বহাব পাৰিব আৰু তাৰপিছত তেওঁলোকে অগ্নিদেৱতাক পূজা কৰি তেওঁলোকে যি ভোগালী বিহু তাৰ তেওঁলোকে মাদকতা ল'ব পাৰিব